चाहिए। ধন্যবাদ। তো তেওঁ বৰ ধুনীয়াকৈ কৈছে আশাৰ কথা, বুজিছেনে নাই? তেওঁ ফিজিক্সতকৈ বেলেগ কথা বহুত ধুনীয়াকৈ কৈছে।
আনএডুকেটেড বুলি নহয়, আমাৰ মানুহবিলাক যে অশিক্ষিত সেইটো এটা সমস্যা নহয়, সমস্যাটো হ'ল আমাৰ যে আমাক আমি যিমানখিনি বিশ্বাস কৰোঁ সেইখিনি শিকোৱা হয়, তাৰমানে যিখিনি কথা আমাক শিকাইছে সেইখিনি বিশ্বাস কৰিবলৈ শিকোৱা হয়, আমাক তাতে বেছি কিবা আছে বুলি আমাক কেতিয়াও শিকোৱা নাযায়। ধৰিব পাৰিছানে কথাটো? নাই পৰা, টোপনি লাগিলে ক'বা দেই, তেতিয়া মই আৰু চুটি কৰিলোঁ। কথাবিলাক এনেকুৱা যে আমি যিখিনি বিশ্বাস কৰিবলৈ আমাক এটা কথা দিয়া হৈছে, আমি সেইখিনি বিশ্বাস কৰাৰ লগে লগে আমাক ধৰি লোৱা হয় যে আমি এডুকেশ্যন তাতকৈ বেছি নালাগে। আচলতে যিকোনো সমাজ যেতিয়া আগবাঢ়িব লাগিব, আজি তাৰিখত তোমালোকৰ কাৰণে এইটো আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান, চোৱা মই কিয় কৈছো, পৃথিৱীত এতিয়া মই ধৰা মই ইণ্ডিয়ান ইনষ্টিটিউট আই এম আহমেদাবাদ নাম বুজিছা নহয়, আই এম আহমেদাবাদ, আই এম লক্ষ্ণৌ, ইণ্ডিয়ান স্কুল অফ বিজনেছ হায়দৰাবাদ, তাৰপিছত কিনচেট বুলি যিখন মেনেজমেণ্টত 3 নম্বৰ স্কুল আছে অল অল অভাৰ দ্য ৱৰ্ল্ড, ছিংগাপুৰ আৰু পেৰিছ, সেইবিলাকত মই পঢ়োৱা মানে আজি প্ৰায় 10-15 বছৰ। সেইবিলাকত মই যেতিয়া অলপতে সেইখিনি ক্লাছ অনলাইনত ক্লাছ কৰোঁ, তাতে যিবিলাক চি ও আহিছিলে বহুত ডাঙৰ ডাঙৰ কোম্পানী, সেই সেনেকুৱা মানুহবিলাক লগ পালে মই এটা কথাই ভাবোঁ যে তোমালোকে নিজৰ আজিকালি যে নতুন ল'ৰা ছোৱালীবিলাক ৰিক্ৰুট কৰা, তোমালোকৰ ভালৰ কাৰণে কৈছোঁ, কাৰণ তোমালোকো এদিন জব মাৰ্কেটত যাবা, বুজিছানে কথাটো? গতিকে মই তাহাঁতক সুধিছিলোঁ যে তোমালোকে কেনেকুৱা ধৰণৰ মানুহ বিচৰা, নতুন ল'ৰা ছোৱালীবিলাকৰ পৰা কি বিচাৰ? ইমান ধুনীয়া কথা কৈছে, আমি এনেকুৱা নিবিচাৰোঁ যে কোনোবাই লাহোৱাল কলেজৰ পৰা পাছ কৰিলে, কটন কলেজৰ পৰা পাছ কৰিলে, নে আই আই টিৰ পৰা পাছ কৰিলে, তাতকৈ ইম্পৰ্টেণ্ট আমাৰ কথা হ'ল যে আমি বিচাৰোঁ ল'ৰা ছোৱালীজন যিজনক লওঁ আমি, তেওঁ নতুন চিন্তাৰ বা নতুন ক্ৰিয়েটিভিটি থাকিব লাগিব। ক্ৰিয়েটিভিটি মানে কোনো শৈক্ষিক ক্ৰিয়ে গল্প লাগে, সেইটো ক্ৰিয়েটিভিটি বেলেগ, বাট নতুন সমস্যা, পুৰণা সমস্যাই হওক নতুন সমস্যাই হওক, তাৰে কেনেকৈ তুমি নতুন চলিউশ্যন দিব পাৰা, সেইটো হ'ল ক্ৰিয়েটিভিটি। তাৰমানে বহুত কিছুমান ডট চলি আছে, সেই ডটবিলাক লগ লগাই তুমি কি পেটাৰ্ণ এটা দেখিছা, সেইটোৱে ক্ৰিয়েটিভিটি, বুজিছানে কথা? এই যে দেৱালী সময়ত টিপ টিপকে লাইটবিলাকে গৈ থাকে, এনেকৈ এনেকুৱা এনেকুৱা বিভিন্ন পেটাৰ্ণ লৈ থাকে নহয়, তেনেকুৱা কথা তুমি সেই দিনত যেতিয়া দেখিছা লাইটবিলাক এটা এটা হৈ আছে, আকৌ ধুব নোৱাৰি পেটাৰ্ণটো, বাকী যেতিয়া লাইটবিলাক টিপ টিপ হ'ব ধৰিব, তোমালোকে তেতিয়া এটা পেটাৰ্ণ আছে তাত, মানে গতিকে সেই পেটাৰ্ণটো যিবিলাকবিলাক মানুহে দেখা পায় যে এই প্ৰব্লেমটোত এইটো পেটাৰ্ণ, সেইবিলাক ল'ৰা ছোৱালীকে আমি লওঁ, সেইটো পেটাৰ্ণ চাবৰ কাৰণে তোমালোকৰ এটা ইনোভেটিভ ব্ৰেইন লাগে। ইনোভেটিভ ব্ৰেইন মানে কি, নতুন বস্তু কেনেকৈ আমি চাব পাৰোঁ, কিয় লাগে তেওঁলোকক? তেওঁতো তোমাৰ কাৰণে একচুৱেলি হেয়াৰ ড্ৰায়াৰ বেচিছে, তেওঁ তোমালোকৰ কাৰণে কি বেচিছে, অন্যান্য ধৰণৰ কিবা বিভিন্ন বস্তু, কম্পিউটাৰ বেচিছে, কিবা তেওঁলোকক কিয় লাগে এনেকুৱা মানে? এইকাৰণে লাগে, আজি তোমালোকে ফেচবুক বা গুগল এইবিলাক যে চাই থাকা, ফেচবুকত যে ৰাতি 2 বজালৈকে লাইক কৰি থাকা, বুজিছা নাই, থাকা নাই, ৰাতি থাকিব লাগে নহয়, ৰাতি যে লাইক কৰি থাকা 2 বজালৈকে, তেতিয়া মোৰ ৱাইফো কৰে মানে, গতিকে সেইকাৰণে তেওঁ থকাৰ কাৰণে কৈছোঁ যে যিবিলাকে লাইক কৰি থাকা ৰাতি 2 বজালৈকে, তোমালোকে এবাৰো ভাবি নোচোৱা যে ফেচবুকৰ কাৰণে বা গুগলৰ কাৰণে তোমালোক কিমান, তোমালোকে কিমান প্ৰব্লেম কৰিছে, এনেকুৱা এনেকুৱা ভুল সমস্যা আহি যায়, এনেকুৱা এনেকুৱা সমস্যা আহি যায় কোম্পানীবিলাকৰ কাৰণে, একদিনত চাগে মিলিয়নছ অফ প্ৰব্লেমছ কাম কৰে, কিন্তু চলি আছে, সেইকাৰণে চলি আছে যে বহুত বিজ্ঞানীয়ে বহুত এক্সিকিউটিভে তাত কাম কৰি সেই প্ৰব্লেমবিলাক ছেকেণ্ডত চলিউশ্যন কৰিব লাগিব। গতিকে তুমি কেনেকৈ ভাবিবা যে আমি তোমাৰ আমাৰ যিটো ব্যৱস্থা আছিলে আগতে হ'ব, লাহে লাহে হৈ আছে, এতিয়াই সেইটোতো নহ'ব মানে, সেইকাৰণে তোমালোকৰ নতুন উদ্ভাৱনী শক্তি, থিংকিং প্ৰচেছ, ক্ৰিয়েটিভিটি, সেই বস্তুটো এটা বিৰাট চেলেঞ্জ হৈ পৰিছে। তুমি কোন কলেজৰ পৰা আহিছা ইমেটেৰিয়েল, বুজিছা নাই, তোমালোকে ভাবিব পাৰে আমিতো আৰ্টছৰ মানুহ, আমি কি কৰিম, অসমীয়া লৈছোঁ, ইংৰাজী, এইবিলাক ইমান ভুল কথা। আজি 2 বছৰ আগতে, আজি 2-3 বছৰ আগতে মাইক্ৰ'ছফ্টে বোধহয় প্ৰায় 250 ইকনমিষ্ট লৈছে, ইংৰাজীৰ ল'ৰা ছোৱালী লৈছে, কিয়? ইংৰাজী এইবিলাক কেলে চাইকলজিষ্ট হৈছে, কিয়? এইবিলাক কি কাৰণে আহে চোৱা, আজি এইবিলাক ল'ৰা ছোৱালীৰ জৰুৰত এইকাৰণে পৰিছে যে তোমালোকে যে চিৰি বুলি মানুহটো নাম জানে, এলেক্সা শুনিছা নাই, শুনিছা,